নমস্কাৰ জিআইজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো DCB গাৰ্লছ কলেজত খালী হোৱা 7টা থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেড পোষ্টৰ সম্পৰ্কত। DCB গাৰ্লছ কলেজত খালী হৈছে 7টা তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ পদ। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু কি কি যোগ্যতা লাগিব, কেতিয়া আবেদন কৰিব, কেনেকৈ কৰিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। পদসমূহ চাওক। Number of post 7, name of vacancy grade 3 grade 4, apply mode হল offline, date of publish 4th September অর্থাৎ 4 তাৰিখে পাবলিশ হৈছে এডভাৰটাইজটো, লাষ্ট ডেট চাওক 18 September 18 তাৰিখলৈকে লাষ্ট ডেট আছে। এতিয়া এই পদসমূহৰ বাবে আপুনি অফলাইনত এপ্লাই কৰিব লাগিব। পোষ্টবিলাকৰ সম্পৰ্কত জানি লওক। নাম্বাৰ অফ ভেকেঞ্চি 1 আনৰিজাৰ্ভৰ কাৰণে এটা পদ আছে। পোষ্ট ডিটেইলছ লাইব্ৰেৰী এছিষ্টেণ্ট 1 এডুকেশ্যনেল কোৱালিফিকেশ্যন চাওক। গ্ৰেজুৱেট ইন আৰ্টছ সায়েন্স কমাৰ্চ উইথ এ কম্পিউটাৰ ডিপ্ল'মা অৰ চাৰ্টিফিকেট কোৰ্ছ অফ মিনিমাম 3 months ডিউৰেশ্যন। নেক্সট আহিলে নেম অফ পোষ্ট গ্ৰেড 4, নেম অফ ভেকেঞ্চি 6 আনৰিজাৰ্ভ 2, OBC MOBC 1 SC 1 PWD 1 EWS 1। গ্ৰেড 4 3 লেবৰেটৰী বিয়েৰাৰ 2 লাইব্ৰেৰী বিয়েৰাৰ 1। ৰিকুৱাৰ্ড এলিজিবিলিটিখিনি চাই লওক। ক্লাছ 8 পাষ্ট। এজ অফ দ্য কেণ্ডিডেটছ মিনিমাম 18 years এণ্ড শুড নট বি মোৰ দেন 40 years অৰ্থাৎ 18 বছৰৰ পৰা 40 বছৰ বয়সৰ সকলোৱে এই পদসমূহৰ বাবে এপ্লাই কৰিব পাৰিব। জেনেৰেলৰ আৰু 42 ফৰ এক্স ছাৰ্ভিচমেনৰ কাৰণে, 43 years ফৰ OBC MOBC কাৰণে, 45 years হ'ল ST SC কাৰণে। আপোনালোকে আৰু এটা কথা চাই লওক। দ্য কেণ্ডিডেটছ মাষ্ট হেভ পাৰ্মানেণ্ট ৰেচিডেঞ্চিয়েল চাৰ্টিফিকেট অৰ্থাৎ কেণ্ডিডেটৰ PRC লাগিব আৰু তেওঁ যিটো লোকেল লেংগুৱেজ সেই লোকেল লেংগুৱেজ জানিব লাগিব। স্থানীয় ভাষাৰ জ্ঞান থাকিব লাগিব। নেক্সট আহিলে আপুনি কেনেকৈ এপ্লাই কৰিব। এপ্লাই যিহেতু অফলাইন, গতিকে আপুনি ষ্টেণ্ডাৰ্ড ফৰ্মখন আনিব লাগিব আৰু ষ্টেণ্ডাৰ্ড ফৰ্মত আপুনি এপ্লাই কৰিব লাগিব। আৰু এপ্লাই আপুনি ক'ত কৰিব চাওক। DCB গাৰ্লছ কলেজ যোৰহাট, মাষ্ট ৰিচ দ্য প্ৰিন্সিপাল এণ্ড ছেক্ৰেটৰী, DCB গাৰ্লছ কলেজ KK বৰুৱা ৰোড যোৰহাট উইদিন 15 days অৰ্থাৎ 15 দিনৰ ভিতৰত আপুনি এই যিটো এড্ৰেছ এই এড্ৰেছত গৈ এই এড্ৰেছত আপুনি এপ্লাই কৰিব লাগিব। গতিকে যিসকলে এই পদসমূহৰ বাবে এপ্লাই কৰিম বুলি ভাবিছে তেখেতসকলে অতি সোনকালে এপ্লাই কৰক। আজিলৈ ইমানেই, ধন্যবাদ।